নমস্কাৰ, এ ভেৰি ৱাৰ্ম ৱেলকাম টু অল অফ ইউ। আপোনালোকে স্ক্ৰীণত দেখি থকা এইখন হৈছে ক্লাছ 8ৰ ইংলিছ টেক্সট বুক SCRTৰ। অসমত যিবিলাকে পঢ়ি আছে তেওঁলোক ক্লাছ 8ত পঢ়ি আছে তেওঁলোকৰ বাবে অতিকৈ ভিডিঅ'টো লাভজনক হ'ব। এতিয়া আমি প্ৰথম লেচনটো চাম। আপোনালোকে স্ক্ৰীণত এখন ফটো দেখিছে। এই ফটোখন দেখি হয়তো বুজি পাইছে কিহৰ কথা এই ফটোখনৰ জৰিয়তে ক'ব বিচাৰিছে। ঘৰবিলাক পানীত ডুব খাইছে, ঘৰৰ ওপৰত মানুহ, কলগছৰ ভূঁ তৈয়াৰ কৰিছে, গৰু ছাগলী পানীত ডুবিছে, ওখ ভেটিত মানুহবিলাক থাকিবলৈ লৈছে, মানুহ থকা ঘৰৰ বাসস্থানৰ ওপৰত থাকিবলগীয়া হৈছে বানপানীত। হেভ ইউ ফেচ ছাচ টাইপ অফ চিটুৱেশ্যন? তোমালোকে তেনেকুৱা ধৰণৰ চিটুৱেশ্যন ফেচ কৰিছা নেকি? তোমালোকৰ ঘৰৰ ফালে বানপানী হয় নেকি? চ' এই লেচনটোত ফ্লাড ৰিলেটেড এটা ষ্টৰী। লেচনটোৰ নাম হৈছে দ্য প্ৰিন্স অফ পানিদিহিং। লেচনটোত তোমালোকে সেই মনচুন ছিজনত যি ফ্লাড হয় সেই ফ্লাডৰ ৰিলেটেড এটা ষ্টৰী। ইউ অল ন' হোৱাট হেপেন্স when it rains heavily during the monsoon season and floods come. When rains heavily, what happens? Flood comes. যেতিয়া বৰষুণ হয় তেতিয়া বানপানী হৈ পৰে। In groups, note down 5 problems brought by floods and 5 things we should do to save ourselves. So লেচনটোত কি কৈছে? 5টা প্ৰব্লেম নোট কৰিবলৈ কৈছে। বানপানীৰ ফলত কি কি সমস্যা হ'ব পাৰে আমাৰ, লগতে 5 things we should do to save ourselves. আৰু বানপানীৰ সময়ত আমি কি কি কৰিব লাগে তেনেকৈ 5টা থিংছ তোমালোকে নোট ডাউন কৰিবাচোন। চ' in the preface you are asked to note down 5 problems and 5 things to do in flood season or monsoon season. Then share your points with the rest of the class. Here is a story of a flood in a rural area called Sitola. Sitola নামৰ এখন গাঁও আছে। সেই গাঁওখনৰ এটা story you are going to read. The story of Sitola village and how people responded to the flood. After you finishing reading, compare your answer with the story. How many things were similar? Okay, আমি এতিয়া লেচনটো পঢ়িম। তোমালোকে মন দি প্ৰনাউন্সিয়েশ্যনবিলাক চাবা। প্ৰনাউন্সিয়েশ্যনবিলাক আমাৰ খেলি মেলি লাগে, কেনেধৰণে আমি শব্দবিলাক প্ৰনাউন্স কৰোঁ। It rained heavily all week. The swelling water of Brahmaputra continued rising. Panic gripped Sitola in its neighboring villages. Khoghan's own village, Borgaon, was not far from there. পেৰাগ্ৰাফটোত কৈছে যে সপ্তাহটোত all week it rained heavily, বৰষুণ দিছিলে, আৰু ব্ৰহ্মপুত্ৰৰ পানী swelling water of ব্ৰহ্মপুত্ৰ continued rising, ব্ৰহ্মপুত্ৰৰ পানী ৰাইজ হ'বলৈ ধৰিলে, আৰু চিতলাৰ যিখিনি মানুহ চিতলাত বাস কৰা আৰু লগতে ওচৰ চুবুৰীয়া গাঁওবিলাক ভয় খাবলৈ ধৰিলে। আৰু খগেনৰ যিখন ভিলেজ, খগেন নামৰ এটা কেৰেক্টাৰ, এটা চৰিত্ৰ, আৰু খগেনছ অ'ন ভিলেজ নেম ইজ বৰগাঁও। খগেন য'ত বাস কৰে, খগেন ইজ ইনহেবিটেণ্টছ অফ বৰগাঁও ভিলেজ। তেওঁ বৰগাঁও ভিলেজত বাস কৰে। এণ্ড ইট ইজ নট ফাৰ ফ্ৰম দেয়াৰ। চিতলা ভিলেজখনৰ বেছি দূৰত নহয়। That morning a loud roar alerted the riverside villagers. They realized that the worst had happened. The embankment at Sitola village were breached. Horrified, they braced themselves for what was to come. আৰু সেইদিনাখন খুব হুলস্থুল হৈছিলে। Loud roar alerted the riverside villagers. They realized that the worst had happened. খুব বেয়া হ'বলৈ গৈ আছে। Embankment মানে হৈছে যিটো মাথাউৰি, at Sitola village was breached. সেইটো ডুব খাই গ'ল আৰু সকলো মানুহবিলাক ভয় খাবলৈ ধৰিছিলে। In moments, huge waves of water broke into the village. সেই সময়তে ডাঙৰ ঢৌ আহিবলৈ ধৰিলে
আৰু water broke into the village. গাঁওখন ডুবাই পেলালে. The water rolled over some of the house top. ঘৰবিলাকৰ ওপৰত পানী. The air quickly filled with the cries and wails of the village folk huddled and rooftops and sangars and the mad bellowing of the livestock being swept away. যিমান লাইফ ষ্টক আছিলে গৰু ছাগলী যিমান আছিলে সকলোবিলাক swept away, উটুৱাই নিছিলে. চ' বানপানী এটা চিটুৱেশ্যন তোমালোকে কল্পনা কৰা. বানপানী হ'লে কি হয়, ঘৰ দুৱাৰ ডুব খাই যায়. চ' সেই বনগাঁও বা চিতলা ভিলেজতো সেই তেনেকুৱা কণ্ডিশ্যন এটাই ফেচ কৰিছিলে আৰু মানুহবিলাক ভয়ত হুলস্থুল কৰিবলৈ লৈছিলে. আৰু সেই সময়ত খগেন নামৰ এনেকুৱা এটা ল'ৰা, তেওঁ হি ইজ এ ব্ৰেভ বয়, এ য়ং মেন অফ 17 years old, 17 বছৰীয়া ল'ৰা. আৰু সি তাৰ চিৰিয়াছনেছটো সেই সময়ত খটুৱালে. দ্য ভিলেজ ফক এণ্ড ইভেন হিজ ক্লাছমেটছ এট নিতাই পুখুৰী কলেজ কল্ড হিম দ্য প্ৰিন্স অফ পানীদিহিং. তাৰ ক্লাছমেট আৰু নিতাই পুখুৰী কলেজৰ ষ্টুডেণ্টসকলে, ক্লাছমেটসকলে তেওঁক প্ৰিন্স অফ পানীদিহিং বুলি কয়, বিকজ হি ইজ এ ব্ৰেভ ফিল', কাৰণ সি সাহসী আছিলে. ৰমেন, হাৰি আপ, খগেন shouted to his friend. There's no time to lose. Get hold of the others. Where are Domboru, Dhon and Abbas? Roman ran towards him. You know. কি কৰিছিলে খগেনে? সেই হুলস্থুল যিহেতু মানুহখিনিয়ে ভয় কৰি আছিলে, বিপদৰ সময়ত আমি ভয় কৰিলে প্ৰব্লেমৰ চলিউশ্যন নোলায়. আমি যিটো চিটুৱেশ্যনে ডিমাণ্ড কৰে সেই একশ্যনবিলাক কৰি যাব লাগিব. চ' তেওঁলোকে কি কৰিলে? উই নিড এ ফিউ ৰাফ্ছ অফ বানানা ট্ৰাংকছ. কলগছৰ কিছুমান ভূ তৈয়াৰ কৰিলে তেওঁলোকে সৰু সৰুকৈ কাটি. চ' আই উইল ব্ৰিং এলং মাই ফাদাৰ্ছ বোট. উই মাষ্ট ৰাছ টু চিতলা. আৰু কি কৈছে? চিতলালৈ আমি যাবগৈ লাগিব. সেই ইন ন' টাইম 5 ৰাফ্ছ ৱেৰ ৰেডি. 5খন ভূ তৈয়াৰ কৰা হয়. ইচ ওৱান ষ্টেয়াৰ্ড উইথ লং প'লছ বাই 2 বয়জ. The fleet of the rafts with Khoghen's boat in the road lead now raced towards Chitola. আৰু তেওঁলোকে কি হ'ল? চিতলা ভিলেজলৈ যাবলৈ ল'লে. The marooned had to be rescued in no time. By the time the people of Chitola had been evacuated to high grounds of the school building. আৰু সেই সময়ত চিতলাৰ যিবিলাক আছিলে তেওঁলোকে যিবিলাক হাই গ্ৰাউণ্ড আছিলে স্কুল বিল্ডিং তাত থাকিবলৈ ল'লে. Khoghen and his friends were exhausted, but there remained the work of making arrangement of food and water for the men, women and children sheltered in the school building. আৰু তেওঁলোকক খাবৰ কাৰণে যিবিলাক খাদ্য পানী সেইবিলাকৰ যোগাৰ কৰিবলৈ, এৰেঞ্জমেণ্ট কৰিবলৈ তেওঁলোকে ওলালে. The civil authorities at Demo also had to be ইনফৰ্ম ইমিডিয়েটলি. আৰু যিবিলাক চিভিল অথৰিটিজ আছিলে, পুলিচ প্ৰশাসন যি আছিলে, তেওঁলোকক সোনকালে খবৰ দিয়া হ'ল. সেই খগেন, নৰেনকাই shouted from across the states of flood water. Dr. হাতী বৰুৱা and his wife are stranded in their hospital quarters at Kotiori. Do something will you? আৰু সেই সময়ত কি হৈছিলে? ডক্টৰ হাতী বৰুৱাই হস্পিটেলত সোমাই আছে, তাত ফচি আছিলে বানপানীৰ কাৰণে, আৰু তেওঁক হেল্প কৰিবৰ কাৰণে নৰেনকাই খগেনক কৈছিল. অ'কে, নৰেনকাই shouted Khoghen, Domberu, hop into the boat. We have got a job. He called out to one of his friends. Then he steered the boat towards the dispensary. He had knack for solving all kinds of problems. সকলো যিমান ভিলেজৰ প্ৰব্লেম আছিলে মানুহখিনি সেই সময়ত সকলোবিলাক যেতিয়া প্ৰব্লেম ছল্ভ হয় তাৰ বাবে তেওঁ কাম কৰিছিলে. আৰু ডম্বৰুক মাতি নি তেওঁলোকে এই যিখন হস্পিটেলত তেওঁলোক আছিলে ডিছপেঞ্চেৰীত, মানে হাতী বৰুৱা, তাত তেওঁলোকক আনিবৰ কাৰণে তালৈ গ'ল. আৰু আধা ঘণ্টাৰ পিছত, হাফ এন আৱাৰ, দ্য boat reached the doctor's house. It narrowly missed crashing into the railing the veranda of the doctor's house. The doctor and Moni বাইদেউ heaved a sigh of great relief. তেওঁলোকে ভয়ত সোমাই আছিলে আৰু তেওঁলোকক দেখি ৰিলিফ হ'ল. Step into the boat, Sharan বাইদেউ. Khoghen stretched out his hands towards the বাইদেউ. The doctor was helped into the boat. Moni বাইদেউ was greatly scared. Step into the boat, rocking in the water. Somehow she was also helped into the boat. 2 of doctor's men also got into the boat. এই সকলোবিলাক মানুহক তেওঁ নাৱত উঠাই পেলাই লৈ আহিবলৈ ল'লে.
We have to go upstream for some time, Khoghan told the doctor. The boat was now quickly heavy with 6 persons and doctor's bag, but it moved on steadily. Are you still scared, Baido? Domboru asked the doctor's wife playfully. Moni Baido hoise doctor wife আৰু Domboru সুধিছে যে ভয় কৰি আছা নেকি এতিয়া? She smiled. No, not when you are two are around, she said. Once Khoghan was quick to respond. In the semi-darkness of the evening, Khoghan spotted Moni Baido's head popping in and out of the water as she was carried along by the current. An expert swimmer, Khoghan dashed towards her like an otter. সন্ধিয়া সময়ত কি হৈছিলে, মণি বাইদেউ পানীত ডুব খাই পৰিছিলে, কাৰেণ্টত গুচি গৈছিলে, পানীৰ ঢৌ উটুৱাই নিছিলে। আৰু সেই সময়ত কি হৈছিলে, এজন এক্সপাৰ্ট ছুইমাৰ খগেন ডেছ আউট টুৱাৰ্ডছ হাৰ লাইক এন অটাৰ। হি কট হাৰ বাই দ্য আৰ্ম। আৰু মণি বাইদেউ কোনে পঠাইছিলে, খগেনে তেওঁ আৰ্মত ধৰি বাহিৰলৈ লৈ আহিছিলে। হেল্প হাৰ টু কিপ এফ্লোট আনটিল দে ৰিচ এ মাউণ্ট এবভ দ্য ফ্লাড ৱাটাৰ। দ্য ডক্টৰ ৱাজ অলছ' ৰেস্কিউড এণ্ড কেৰিড টু দ্য মাউণ্ট। Domboru and 2 other men somehow managed to catch hold of the capsized boat that had almost been swept away. পানীত তেওঁলোকে আহি থকা নাওখন উটুৱাই নিছিলে আৰু পিছত তেওঁলোক আকৌ মানে মূল সুঁতিলৈ আহিবলৈ সক্ষম হ'ল। They also managed to bail out the water with the tubes tied to the boat. The boys picked up the doctor and his wife and flung them into the boat. The crisis was over. Khoghan, you have saved our lives, given us a new life. We shall never able to repay what you did today, exclaimed the doctor, patting Khoghan's back. Moni Baido touched his arm gently and said, যিহেতু মণি বাইদেউ আৰু হাতী বৰুৱাক তেওঁলোকে বচালে, তেওঁলোকে সেইকাৰণে প্ৰশংসা কৰিছে। ছাৰ, Khoghan said emotionally, you remember my mom and I had visited you in hospital 3 or 4 times when she had a serious ailment. Oh yes, I remember her. How's she now? She is fine by the grace of God and your help. That's wonderful. What do they call you? Some prince? The prince of Panidihing, reminded Domboru. You are real prince, the doctor patted Khoghan's back. পিঠিত ঢকিয়াই কি ক'লা, তুমি হৈছে real prince. With a smile, the bright moon lit up the muddy flat water like gleaming silver. The boat bent its way towards the school building gracefully. আৰু তেওঁলোকৰ স্কুল ঘৰটোলৈ লাহে লাহে তেওঁলোক যাবলৈ ধৰিলে। The doctor knew that he would be the only doctor in the newly set up relief camp, but with Khoghan and others around there would not be many problems, thought the doctor. আৰু যিহেতু তেওঁলোকৰ লগত খগেনহঁত আছে, তেওঁলোকে কোনো ভয় কৰিবলগীয়া নাই। চ' আমি এই ষ্টৰিটোত চিতলা যিখন ভিলেজ আছিলে, সেই ভিলেজৰ মানুহখিনি কেনেধৰণে খগেন আৰু তেওঁ বন্ধুবৰ্গই বচালে। তেওঁলোকৰ গাঁওখন আছিলে খগেনৰ গাঁওখন আছিলে বৰগাঁও, আৰু তেওঁ ওচৰৰ যিখন চিতলা গাঁওখনৰ যিটো মথাউৰি ভাঙি যোৱাৰ ফলত যিটো কণ্ডিশ্যন হৈছিলে, আৰু সেই ক্ষেত্ৰত খগেন আৰু তেওঁ বন্ধুবৰ্গই কেনেধৰণে সহায় কৰিছিলে, সেই ষ্টৰিটোত আমি সেইখিনি কথাকে পঢ়িবলৈ পালোঁ। আৰু ইয়াত বিভিন্ন কুৱেশ্যন আছে, আমি সেইবিলাক পিছতকৈ উইল ডু ইন দ্য নেক্সট ভিডিঅ'। হোপ ইউ লাইক দ্য ভিডিঅ'। In the next video I will discuss all the question related to this lesson, and if you are unable to understand some words meaning, then you can comment. I will reply immediately. So hope তোমালোকে এই লকডাউনৰ সময়ত ঘৰত পঢ়ি থাকিবা, তাকে আশা কৰি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। থেংক ইউ, গুড বাই।